আমাৰ ইয়াতে দাদা আহিছে দুজন। দাদা ক'ৰ পৰা আহিছে আপোনালোকে? আমি বৰমাৰ পৰা আহিছোঁ। আচ্ছা আচ্ছা আচ্ছা, নলবাৰী বৰমা। মিঠা আছে। তো হাই হেল্ল' নমস্কাৰ, নতুন এটা ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আজি মোৰ দোকানত কি কি বস্তু আছে আপোনালোকক এতিয়া দেখুৱাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো বস্তু বগৰী আছে, এইটো আজি ৰাতিপুৱা দি গ'ল। তাৰপিছত কিন্নু, এইবিলাকতো গমেই পায়, কিন্নু আছে। তাৰপিছত ভূটানৰ কমলা আছে আৰু এইবিলাক মধুৰিআম আছে। তাৰপিছত এইবিলাক আপেল আৰু এইবিলাকতো গমেই পায়, বেনানা চিপছ আৰু কল, মালভোগ কল এইবিলাক আছে, এইবিলাক পাব। আৰু এইবিলাক বগৰী, আপেল বগৰী বুলি কয় এইবিলাক। একচুৱেলি খাই চাইছোঁ আজি ৰাতিপুৱা এইবিলাক লৈ অহা। মিঠা আছে, মাকৈ আছে, এইবিলাক কেঁচা কেঁচা মাকৈ আছে, লাগিলে পাই যাব। আৰু এইফালে কেশৰ আলু আছে আৰু এইবিলাক তিতলি আৰু ডাব আছে, এইবিলাক ডাব হ'ব। আমাৰ ইয়াতে দাদা আহিছে দুজন। দাদা ক'ৰ পৰা আহিছে আপোনালোকে? আমি বৰমাৰ পৰা আহিছোঁ। আচ্ছা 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 নলবাৰী আচ্ছা আচ্ছা। বৰমা। আহিছে দাদাহঁতে কি খালে? বগৰী খালোঁ, নাৰিকল খালোঁ, ভাল লাগিল। অঁ ইয়াত থলুৱা হেৰিবিলাক পায়। অঁ, তো দাদাহঁতে বগৰী বনাই দি আছে, মিক্সিটো বগৰী চালাড আৰু কিবা কিবি খালে। নাৰিকল খালোঁ। অঁ বেনানা চিপছ ল'লোঁ। বেনানা চিপছ ল'লোঁ। এইটো বেনানা চিপছ বনাই, ভাল থলুৱা হেৰি। ইয়াতে লোকেল হয় আমাৰ ইয়াতে। খাই ভাল লাগিছে, সঁচাকৈ ভাল লাগিছে। অঁ বগৰী ধুনীয়া, অঁ পৰিৱেশটো বহুত ধুনীয়া, পৰিৱেশ নিচান পৰিৱেশ, গতিকে ভাল লাগে এনেকুৱা পৰিৱেশ। আপোনালোকে আহক ভিডিঅ'টো চাই কেনে। আমাৰ ইয়াতে এড্ৰেছটো বৈতামাৰী হয়, হাইৰোডৰ ওচৰতে। কৈছিলোঁ যে এই যে আপেল বগৰীৰ কথা কৈছিলোঁ, তো বগৰী এটা আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ লাগে খাই। মিঠা আছে। তো আপোনালোকে যদি লাগে আহি যাব। আৰু মোৰ দোকানৰ এড্ৰেছটো হ'ল, আপুনি যদি বৈতামাৰী চালমাৰী চাইডৰ পৰা আহে তেনেহ'লে মোৰ দোকান লেফ্ট চাইডত পৰিব, আৰু আপুনি যদি চাপৰ বিলেচি পৰা সিফালৰ পৰা আহে তেতিয়াহ'লে মোৰ দোকান ৰাইট চাইডত পৰিব। গতিকে আহক, আহি এনেকুৱা খানাৰ ফলৰ সোৱাদ লওক। ধন্যবাদ। ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব, আৰু ভিডিঅ'টো যদি চাই ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। ধন্যবাদ। জয় অসম।